হেল্ল' গাইজ, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক দেখাম কেনেদৰে আপুনি নিজৰ ফটোটো ষ্টিকাৰ হিচাপত বেলেগক পঠাব পাৰিব হোৱাটছএপৰ যোগেদি। চ' যদি এইটো আপুনি জানিবলৈ ইচ্ছুক তেন্তে প্লিজ ভিডিঅ'টো স্কিপ নকৰি পেলাই শেষলৈকে চাই থাকক। মই একদম সহজভাৱে আপোনালোকক শিকাই দিম কেনেদৰে আপুনি আপোনাৰ ফটোটো ষ্টিকাৰ বনাব আৰু ষ্টিকাৰ বনাই পেলাই কেনেদৰে হোৱাটছএপৰ যোগেদি বেলেগক সেই ষ্টিকাৰটো পঠাব। চ' ফ্ৰেণ্ডছ, ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি আপোনালোকে মোক জানে নাইবা এই চেনেলত নতুন আহিছে, মোৰ নাম আৰিফ আৰু আপোনালোকে চাইছে আপোনালোকৰ এই চেনেল আসামিজ গাই। এনেদৰে ইম্পৰ্টেণ্ট আৰু গুৰুত্বপূৰ্ণ তথ্যমূলক ভিডিঅ' মই আপোনাৰ কাৰণে সদায় আনিয়ে থাকোঁ। চ' এতিয়ালৈকে যদি আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ তলত ৰেড কালাৰ বটনত প্ৰেছ কৰি পেলাই ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ছাইডত যোনটো ঘণ্টি আছে ক'লা ৰঙৰ তাতো প্ৰেছ কৰিব, তেতিয়া মোৰ ভিডিঅ'বোৰ ন'টিফিকেশ্যন আপুনি পাই থাকিব। ফ্ৰেণ্ডছ, হোৱাটছএপৰ যোগেদি আপুনি নিজৰ ফটোবোৰ ষ্টিকাৰ ফৰ্মেটত চেণ্ড কৰিবৰ কাৰণে তিনিটা এপৰ প্ৰয়োজন আছে। এক নম্বৰ হৈছে হোৱাটছএপৰ বিটা ভাৰ্চন এপ, দ্বিতীয়টো হৈছে ষ্টিকাৰ মেকাৰ এপ, তৃতীয়টো হৈছে আপোনাৰ কিবা নিজৰ ফটোটোৰ বেকগ্ৰাউণ্ড ডিলিট কৰি পেলাই কিবা এটা এপ যোনটোৰ জৰিয়তে আপুনি PNG ফৰ্মেটত সেই ফটোটো ছেভ কৰিব পাৰিব। চ' মই তিনিটা এপৰ ডেছক্ৰিপশ্যন বক্সত লিংক দি আছোঁ, ডাউনলোড লিংক। চ' তাৰপৰা আপুনি ইনষ্টল কৰি ল'ব পাৰিব আৰু এতিয়া চাওক প্ৰচেছখিনি, যোনখিনি কমপ্লিট কৰি পেলাই আপুনি এই কামটো কৰিবলৈ পাৰিব। ফ্ৰেণ্ডছ, হোৱাটছএপৰ বেটা ভাৰ্চনটো ইনষ্টল কৰিবৰ কাৰণে আপুনি এইটো প্লে ষ্ট'ৰত নাপায়। চ' মই তলত এটা ডেছক্ৰিপশ্যনত লিংক দিছোঁ, সেই লিংকৰ পৰা ক্লিক কৰি পেলাই এটা ছাইডত লৈ আহিব। চ' তাত আহি যাওক আপুনি। চ' লিংকটোত ক্লিক কৰিলে এইটো ছাইডত লৈ আহিব আপোনাক। চ' ইয়াত তলত স্ক্ৰল কৰি পেলাই, এইটো আপোনাৰ হোৱাটছএপ এপৰ বেটা ভাৰ্চন হয়। চ' তলত গৈ পেলাই আপুনি এই ডাউনলোড এপিকেট ক্লিক কৰি দিয়ক। চ' তেতিয়া আপোনাৰ এপটো ডাউনলোড হ'ব। ডাউনলোড হৈ পেলাই যেতিয়া ডাউনলোড হ'ব তেতিয়া আপুনি ইনষ্টল কৰি ল'ব এপটো ডাইৰেক্টলি। চ' ইনষ্টল ডাউনলোড হৈ আছে মোৰটো। ইনষ্টল কৰি লোৱাৰ পিছত আপুনি ডাইৰেক্টলি ইনষ্টল কৰিব, আগৰটো আনইনষ্টল কৰিব লগা একো কথা নাই, আপুনি ইনষ্টল কৰিলেই হৈ যাব। চ' এইটো ইনষ্টল কৰি পেলাই তাৰপিছত আছে নেক্সট প্ৰচেছ। ফ্ৰেণ্ডছ, ফটোৰ বেকগ্ৰাউণ্ড ডিলিট কৰি পেলাই PNG ফৰ্মেটত ছেভ কৰিবৰ কাৰণে মই পিক্সাৰ্ট এপ ইউজ কৰি আছোঁ। এইটোত একদম সহজভাৱে কৰি ল'ব পাৰিব। চ' পিক্সাৰ্ট এপটো অ'পেন কৰি লওক প্ৰথমত, তাৰপিছত প্লাছত মাৰি পেলাই আপুনি যোন ফটোটো ইডিট কৰিব সেই ফটোটো অ'পেন কৰি লওক। চাপ'জ মই এই ফটোটো ইডিট কৰিম। চ' এই ফটোটো ইডিট কৰি পেলাই তলত স্ক্ৰল কৰিলে যাব, এইটো কাট আউট বুলি এটা অপশ্যন আছে। চ' এই কাট আউটত যাব, গৈ পেলাই ইয়াত যোনটো এইটো যোনটো ছাইন আছে এই ছাইনটো ক্লিক কৰি দিব লেফ্ট ছাইডৰ। নিজে নিজে ছিলেক্ট হ'ব ফটোটো, ছিলেক্ট হ'লে আপুনি ছেভ কৰি দিব, তেতিয়া বেকগ্ৰাউণ্ডটো অট'মেটিকলি ডিলিট হৈ যাব। অলপ সময় ল'ব, অলপ ধৈৰ্য ধৰিব, চাওক বেকগ্ৰাউণ্ডটো অট'মেটিকলি ডিলিট হৈ গৈছে। ইয়াত অলপ বেয়া দেখি আছে বৰ্ডাৰখিনি, বাট আপুনি যেতিয়া হোৱাটছএপত চেণ্ড কৰিব তেতিয়া একো বেয়া নেদেখে। চ' ওপৰত যোনটো এইটো ছাইন আছে, কাৰ্চৰ আছে, চ' ইয়াতে আপুনি ক্লিক কৰি পেলাই ফটোটো গেলেৰীত ছেভ কৰি দিয়ক। চ' গেলেৰীত ছেভ কৰিবৰ কাৰণে নেটৱৰ্কৰ কানেকশ্যন খুজি আছে, চ' মই ছেভ কৰোঁ। অ'কে, ছেভ হৈ গ'ল। চ' এতিয়া কি কৰিব লাগিব আপোনাৰ, মানে কি, এনেকুৱা কমচে কম তিনিটা ফটো বনাব লাগিব, তিনিটা ফটো এটলিষ্ট ছেভ কৰিব লাগিব আপুনি, তেতিয়া গৈহে আপুনি ষ্টিকাৰ ফৰ্মেটত হোৱাটছএপত ছেভ কৰিব পাৰিব। তৃতীয় এপটো হৈছে পাৰ্চনেল ষ্টিকাৰ মেকাৰ। চ' এইটো আপুনি প্লে ষ্ট'ৰত গৈ পেলাই চাৰ্চ কৰিলে পাই যাব, প্লে ষ্ট'ৰত যদি চাৰ্চ কৰে পাৰ্চনেল ষ্টিকাৰ মেকাৰ বুলি। চ' ইয়াতে প্ৰথম যোনটো এপ ওলাব, প্ৰথমটো এড আছে, ছেকেণ্ডটো এইটো চাওক পাৰ্চনেল ষ্টিকাৰ, পাৰ্চনেল ষ্টিকাৰ ফৰ হোৱাটছএপ, এইটো ইনষ্টল কৰি লওক। চ' ইনষ্টল কৰাৰ পিছত আপুনি অ'পেন কৰিব, অ'পেন কৰি পেলাই আপুনি চাব যে আপোনাৰ যোনকেইটা ফল্ডাৰত মানে PNG ফৰ্মেটত ফাইলকেইটা ছেভ আছে এইকেইটা আপুনি ইয়াত এড কৰিব পাৰিব। এইকেইটা ইয়াত অট'মেটিকেলি ইয়াত ডিটেক্ট কৰি পেলাই ইয়াত লৈ আনিব। চ' এইকেইটা আপুনি এড কৰিব পাৰিব। চ' মিনিমাম আপুনি এটা ষ্টিকাৰ ফল্ডাৰ এড কৰিবৰ কাৰণে এই ফল্ডাৰটোত মিনিমাম তিনিটা PNG ফাইল থাকিব লাগিব। চ' যেনেকৈ মই আপোনাক আগতে কৈছিলোঁ, চ' তিনিটা ফটো এটলিষ্ট ছেভ কৰক আপুনি, তাৰপিছতহে এড কৰিব পাৰিব। চ' মই এইটো কৰি পেলাই দেখাই আছোঁ, ইয়াত পাঁচটা ষ্টিকাৰ আছে। চ' এড, এতিয়া মোৰ হোৱাটছএপত দুটা ভাৰ্চন আছে। চ' দুটা ভাৰ্চন মানে কি, দুটা হোৱাটছএপ ইনষ্টল আছে, ডুৱেল এপ। চ' মই মোৰ যোনটো মেইন হোৱাটছএপ এইটোত কৰি পেলাই মই দেখাই দি আছোঁ আপোনালোকক। চ' এনেকৈ ক্লিক কৰিলে হোৱাটছএপত এড হৈ যাব, চেণ্ডিং টু হোৱাটছএপ।
সো ইয়াত এটা অপশ্যন আহিব উড ইউ লাইক টু এড পিকচার্স টু হোৱাটছএপ সো ইয়াত এড কৰি দিলে হৈ গ'ল হোৱাটছএপত এড হৈ গ'ল বস্তুটো তার পাছত আপনি আপনার হোয়াটসঅ্যাপ অ্যাপটো ওপেন করে লোক আর ওপেন করে পেলায় আপনি যোনটো আপনি ইমোজি যে পঠায় সেই আইকনটো ক্লিক করক আর ইয়াতে চাওক জিআইএফর লগত রাইট সাইডে একটা স্টিকার সিম্বল আহিছে ইয়াতে ক্লিক করক সো ইয়াত ক্লিক করলে আপনার যিমানকেটা স্টিকার সেভ কৰিছিলে ইয়াতে আহি যাব সো নতুনটো ইয়াত আহিছে ইয়াত ক্লিক করলে এইকেইটা মই সেভ কৰিছিলো সো ইয়াত আহি গল সো ইয়াৰ পৰা আপনি ডাইরেক্টলি সেন্ড কৰিব পাৰিব সব এটা এটাকে মই গোটেইকেইটা সেন্ড কৰি দিছো সো চাওক একদম ধুনিয়াকে বস্তুখিনি সেন্ড হৈ গৈছে একদম পুরা ধুনিয়াকে আশা করো ফ্রেন্ডস ভিডিওটো ভাল পাইছে আপনিও শিকিব পাৰিছে কেনেকে স্টিকার বনাই পেলাই হোৱাটছএপত নিজৰ ফটো সেন্ড করে সো যদি পাৰিছো এটো আপনার শিকাবলৈ তে প্লিজ মোৰ ভিডিওটো লাইক কৰি দিব আৰু আজি কাৰণে ইমানখিনি আছিলে নেক্সট ভিডিওত আকৌ লগ পাম ভাল কিবা এটা টপিক লৈ পেলাই তেতিয়ালৈকে সুস্থ থাকক সুৰক্ষিত থাকক বাই বাই জয় আই অসম